হেল্ল' এভৰিৱান, আপোনালোক সকলোৱে মোৰ ভিডিঅ'জবোৰ চাইছে, ভিডিঅ'জবোৰ চাই পেলাই কমেণ্ট দিছে, তাৰ কাৰণে বহুত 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 থেংক ইউ। আজি এটা নতুন ভিডিঅ' বনাবলৈ গৈ আছোঁ, কাৰণ মোক বহুতে কয় যে আমি হেৰি হোৱা নাই, পৰীক্ষাবোৰ দি আছোঁ, গভৰ্ণমেণ্ট জব দি আছোঁ কিন্তু পাছ কৰা নাই, বা মই প্ৰমোশ্যনৰ কাৰণে ইমান লাগি আছোঁ, চব ঠিকে চলি আছে বাট হোৱা নাই। এনেকুৱা নোহোৱা কিছুমান বস্তু আপোনালোকৰ লাইফত হৈ থাকে যাৰ কাৰণে আপোনালোকে মোক কেতিয়াবা হেল্প বিচাৰে অৰ আদাৰৱাইজ মোৰ পৰা এটা কমেণ্ট বিচাৰে। বাট মই এতিয়া এটাই আপোনালোকক কথা ক'ব বিচাৰোঁ, যদি আপোনালোক তেনেকুৱা সমস্যাত আপোনালোকে ভুগি আছে তেনেহ'লে প্ৰথম কথা হ'ল, এনেকুৱা ধৰণৰ নহ'ব নেকি, এইবাৰ নাপাম নেকি, এইবোৰ হৈছে এটা এটা মনৰ কনফিউজন, মনত হৈ থকা ডাউটছ কিছুমান, যিবিলাক আমাৰ মনত চলি থকাৰ বাবেই আমি কৰিবলৈ লোৱা যিকোনো এটা কামত আমি সদায় ব্লকেজেছ পাওঁ, যাক আমি বাধা বিঘিনি বুলি কওঁ। বাধা বিঘিনি বেলেগ ক'ৰ পৰা নাহে, আমাৰ মনৰ কিছুমান কনফিউজন, আমাৰ মনৰ কিছুমান ডাউটছৰ পৰাই সদায় ক্ৰিয়েট হয়, সেইটো মনত ৰাখিব। কিন্তু এতিয়া কি কৰিব, পাছটো কৰিবই লাগিব, পৰীক্ষা এটাতো পাছ কৰি পেলাই আমি জইন কৰিবই লাগিব, নতুন জব এটা পাবই লাগিব। চ' এইখিনি সময়ত আপোনালোকে সদায় ৰাতিপুৱা, যদি তেনেকুৱা চিটুৱেশ্যন আপোনালোকে ফেচ কৰি আছে তেনেহ'লে ৰাতিপুৱা সদায় হনুমান চালিচা শুনক, ইউটিউবত দি দিব 9 মিনিট এটা কামো কৰি থাকক আৰু হনুমান চালিচাও শুনি থাকক। আৰু লগতে মঙলবাৰ আৰু শনিবাৰৰ ভিতৰত কোনোবা এটা দিন ফিক্স কৰি লওক, আৰু 9টা মঙলবাৰ বা 11টা মঙলবাৰ বা 9টা শনিবাৰ বা 11টা শনিবাৰ আপোনালোকে চুজ কৰি লওক, আৰু আপোনালোকে যাওক হনুমান মন্দিৰত, গৈ চাকি এগছ লগাওক, হনুমানৰ চৰণত সেন্দুৰ পাই দিয়ক, খোজক অকণমান সেন্দুৰ, দেৱে দিব, সেই সেন্দুৰখনত মনতে ইচ্ছা, মানে নিজৰ ইচ্ছাটো ক'ব যে মই এটা ধুনীয়া গভৰ্ণমেণ্ট জব পাই গ'লোঁ, মোৰ প্ৰমোশ্যন হৈ গ'ল, চব প্ৰেজেণ্ট টেন্সত দেই, গৈ পেলাই আপোনালোকে হনুমান মন্দিৰত আপোনালোকে ৰাম সীতা লক্ষ্মণৰ ফটো নহ'লে বা ষ্টেচু পাবই, মূৰ্তি পাবই, তাতে গৈ পেলাই সীতামাৰ ভৰিত সেই সেন্দুৰখন দি দিব, দি পেলাই থেংক ইউ থেংক ইউ থেংক ইউ ক'ব আৰু তাৰপৰা আপোনালোক গুচি আহক। আৰু এই কণ্টিনিউৱাছলি আপোনালোকে যেতিয়া এই কামটো ৰিচুৱেলটো কৰিব, আপোনালোকে নিজেই গম পাব যে লাইফত মিৰেকল কেনেকৈ হয়।